Hello friends, welcome back to my channel Ariful Islam. আজি আমি ডিসকাশন কৰিম যে ডিমেট একাউন্ট আৰু ট্ৰেডিং একাউন্টত যদি আমি টকা ৰাখো আৰু ডিমেট একাউন্ট বা ট্ৰেডিং একাউন্টত ওনাৰ কোম্পানী বিলাকে যদি ৰাতাৰাতি পলাই যায়গে তেতিয়াহলে আমাৰ টকাখিনি কি হ'ব এটা বহুত আমাৰ মনত কোৱেশ্চন এটা আহে নহয় কাৰণ আমি ইণ্ডিয়াত বসবাস কৰো যত আমি মানে মুহূৰ্ত আমি ফ্ৰড ধোকাধাৰীৰ আমি শিকাৰ হওঁ আমাৰ এনেকুৱা বহুত এক্সাম্পল আছে যেনেকা Zerodha কেলেংকাৰী হোক বা রোজ ভ্যালি কেলেংকাৰী হোক এনেকুৱা বহুত কেলেংকাৰী আছে যত আমি টকা বহুত হাৰ্ড আৰ্নিং মানি আমি ইনভেস্ট কৰিছিলো বহুতে ইনভেস্ট কৰিছে আৰু তাৰ পৰা আমি কি হৈছে ৰাতাৰাতি তেওঁলোকে পলাই গৈছে আমাৰ টকাখিনি মাৰ গৈছে আমাৰ টকাখিনি লছ হৈছে তেওঁলোকে টকাখিনি আমাক লুটি লৈ গুচি গৈছে ৰাতাৰাতি তেওঁলোকে পলাই দিছে এনেকুৱা বহুত আছে এনেকুৱা বেংক আছিলে বেংকিং সিস্টেমত এস্কাৰ্ট বেংক বুলি আছিলে তেওঁলোকে পলাই গ'ল এনেকুৱা বহুত আমাৰ আছে এনেকা লিষ্ট মানে মই হেক কৰি কৈ পেলা হেক কৰিব নোৱাৰিম ইমান আমাৰ দুৰ্নীতি মানে আমাৰ চলি আছে যত আমি মানে কম সময়তে বেছি টকা আৰ্নিং কৰিবলৈ গৈ পেলাই আমি আমাৰ টকাখিনি ডুবাই মাৰিছো ঠিক আপোনালোকৰ হিকাৰণে মই এটা এডভাইস দিছো আপোনালোকে যেতিয়া ইনভেষ্টমেন্ট কৰিব ইনভেষ্টমেন্ট কৰোতে আপোনালোকে সদায় লক্ষ্য কৰিব চাই চিটি পেলাহে ইনভেষ্টমেন্ট কৰিব কাৰণ এই পৃথিৱীত ধোকাধাৰীৰ অভাৱ নাই তো আজি ভিডিওটো যেতিয়া মই বনাই আছো আজি আমাৰ ইয়াতে বতৰটো খুব বেয়া বতৰটো বেয়া কাৰণে হয়তো সাউন্ড কোৱালিটি আপোনালোকে অলপমান ভাল নাপাব পাৰে তো তাৰ কাৰণে মই সৰি এক্সট্ৰিমলি সৰি তো বলক আমি ভিডিওটো বেছি দীঘলীয়া নকৰো ভিডিওটো আমি সোনকালে আৰম্ভ কৰো যাতে মই আপোনালোকক এই ইনফৰমেশনখিনি দিব পাৰো যদি আপোনালোকে টকাখিনি ডিমেট একাউন্ট বা ট্ৰেডিং একাউন্টত ৰাখে আৰু তেওঁলোকে যদি ৰাতাৰাতি পলাই যায়গে তেতিয়ালে আপোনালোকৰ টকাখিনি কি হ'ব বলক আমি ভিডিওটো আৰম্ভ কৰো ওয়েল ফ্ৰেন্ডস কথাটো হ'ল যে আমি যদি ষ্টক এক্সচেঞ্জত আমি ইনভেষ্টমেন্ট কৰিব বিচাৰো তেতিয়ালে আমাৰ ডিমেট একাউন্ট এটাৰ খুব জৰুৰী আৰু ট্ৰেডিং একাউন্ট এটাৰো খুব জৰুৰী যদি আমি ইন্ট্ৰাডে কৰিব বিচাৰো তেতিয়ালে আমাক ট্ৰেডিং একাউন্ট লাগিব আৰু যদি আমি ইনভেষ্টমেন্ট কৰিব বিচাৰো তেতিয়ালে আমাক ইনভেষ্টমেন্ট ইন দা সেন্স আমি সুইং ট্ৰেডিং কৰিব বিচাৰো বা আমি যদি ডেলিভাৰী ল'ব বিচাৰো তেতিয়ালে আমাক এটা ডিমেট একাউন্ট লাগিব তো আমাৰ ইণ্ডিয়াত বহুত এনেকা ব্ৰকাৰেজ ফাৰ্ম আছে যিবিলাকে এই দুটা ফেচিলিটি আমাক প্ৰভাইড কৰে যেনেকুৱা ধৰক এঞ্জেল 1 হোক আমাৰ লিডিং এটা আমাৰ ব্ৰকাৰেজ ফাৰ্ম হয় এনেকে ডিসকাউন্ট ব্ৰকাৰেজত আছে Zerodha হোক Upstox হোক 5 পেছা আমাৰ মতিলাল ওসৱাল এনেকা বহুত ডাঙৰ ব্ৰকাৰেজ ফাৰ্ম আছে যিবিলাকৰ থ্ৰুৰে আমি শেয়াৰ মাৰ্কেটত আমি ইনভেষ্টমেন্ট কৰিব পাৰো কথাটো হ'ল এতিয়া আমি ইনভেষ্টমেন্ট কৰি গৈ আছো আমি সে ফৰ এক্সাম্পল মই ইনভেষ্টমেন্ট কৰিম ইন দা সেন্স ফৰ দ্য লং টাৰ্ম 5 বছৰ 10 বছৰ কাৰণে ইনভেষ্টমেন্ট কৰিছো যে মোৰ এক্সাম্পল মোৰ 5 লাখ रुपीस এটা মই ইনভেষ্টমেন্ট কৰিছো পাৰ্টিকুলাৰ কোম্পানী বিলাকৰ মই 5-6টা কোম্পানীৰ মই শেয়াৰ কিনিছো ৰিলায়েন্স হোক টিচিএস হোক ইনফোসিস হোক মই এনেকে এইচডিএফসি বেংক হোক ডক্টৰ ৰেড্ডি হোক ঠিক আছে টাটা ইলেক্সি হোক টাটা মোটৰছ হোক টাটা পাৱাৰ হোক এনেকে বহুত কোম্পানীৰ মই শেয়াৰ বিলাক কিনি থৈ দিছো মই 5 বছৰৰ কাৰণে বা 10 বছৰৰ কাৰণে মই শেয়াৰ কিনি থৈ দিছো 5 লাখ টকা এটা মই ইনভেষ্টমেন্ট কৰিছো এতিয়া যদি সে ফৰ এক্সাম্পল মই এঞ্জেল 1ত ইনভেষ্টমেন্ট কৰিছো 5 লাখ रुपीस এটা মই ইনভেষ্টমেন্ট কৰিলো 5 লাখ रुपीस এটা ইনভেষ্টমেন্ট কৰি পেলাই পাৰ্টিকুলাৰ কোম্পানী বিলাকৰ শেয়াৰ বিলাক কিনিলো আৰু মই বিন্দাস আছো মই একো নাজানো মই 5 ইয়াৰ্ছৰ কাৰণে লং টাৰ্মৰ কাৰণে ইনভেষ্টমেন্ট কৰি পেলাই মই একো চোৱাচিতা কৰা নাই যদি ইয়াৰ মাজতে যদি এঞ্জেল 1এ পলাই দিয়ে কি হ'ব মোৰ টকাখিনি এটা কোৱেশ্চন আহে নহয় যে আপোনাৰ টকাখিনি জমা থৈ দিছে এঞ্জেল 1এ ৰাতাৰাতি বেংকৰাপ্ট হৈ গ'ল তেওঁলোকে গুচি গ'ল পলাই দিলে তেওঁলোকৰ লছ মেকিং কোম্পানীত পৰিণত হ'ল তেতিয়া মোৰ ইনভেষ্টমেন্টখিনি মোৰ কি হ'ব এটা কোৱেশ্চন আহে নহয় ডোন্ট ওয়াৰি আপোনালোকে টেনচন নল'ব টেনচন নল'লে আমাৰ প্ৰেছাৰ বাঢ়িব নহয় টেনচন নল'ব আপোনাৰ টকাখিনি সম্পূৰ্ণ সুৰক্ষিত কাৰণ এই ব্ৰকাৰেজ ফাৰ্ম বিলাকক কন্ট্ৰোল কৰে CDSL আৰু NSDL এই CDSL আৰু NSDL ৰ ওপৰত মই ভিডিও বনাই দিছো আপোনালোকে যদি চোৱা নাই তেতিয়াহলে মই আই বাটনত লিংকটো দি দিম ডেসক্ৰিপচনত লিংকটো থাকিব আপোনালোকে গৈ পেলাই চাই লওক যে CDSL আৰু NSDL কি হয় আৰু এই CDSL আৰু NSDL ক ৰেগুলেট কৰে SEBI means Security Exchange Board of India যেটো গভৰ্ণমেণ্ট এপ্ৰুভ means গভৰ্ণমেণ্টৰ আন্ডাৰতে থাকে SEBI কমপ্লিটলি ষ্টক মাৰ্কেটটোৱে আলটিমেটলি তেওঁলোকে ৰেগুলেট কৰে SEBIৰ আন্ডাৰতে গোটেখিনি কিনা বেচাবিলাক হৈ থাকে তো SEBI ৰেগুলেট কৰে CDSL আৰু NSDL আৰু CDSL আৰু NSDL গোটেখিনি বস্তু চোৱাচিতা কৰে এই ব্ৰকাৰেজ ফাৰ্ম বিলাকক তো আমি যেতিয়া ইনভেষ্টমেন্ট কৰাৰ লগে লগে তেতিয়া আমাৰ ইনভেষ্টমেন্টখিনি যেতিয়া পাৰ্টিকুলাৰ কোম্পানী শেয়াৰ কিনিলো সে মই ৰিলায়েন্সৰ 10টা শেয়াৰ কিনিলো এই 10টা শেয়াৰ মোৰ T+2 ডেজৰ ভিতৰত মোৰ ডিমেট একাউণ্টত জমা হ'বগে ডিমেট একাউণ্ট মিন্স জিৰো ডিপজিটৰী বুলি কোৱা হয় ডিমেট একাউণ্টত জমা হ'বগে ডিমেট একাউণ্টত জমা হোৱা মানে কি এটা ইলেক্ট্ৰনিক মাধ্যমত জমা হ'বগে এতিয়া গোটেখিনি বস্তু হয়তো মোৰ যদি এঞ্জেল 1 আপোনাৰ থাকে তেতিয়ালে আপোনাৰ
NSDL ত জমা হ'ব Zerodha হ'লে বা Upstox হ'লে আপোনাৰ CDSL ত থ্ৰু জমা হ'বগে মোৰ CDSL বা NSDL ত ইয়াতে ব্ৰকাৰেজ ফাৰ্মটো যদি উৰিও যায় ব্ৰকাৰেজ ফাৰ্মটো যদি বেংকৰাপ্ট হয় ইয়াতে আমাৰ টকাখিনি সম্পূৰ্ণ সুৰক্ষিত হৈ থাকিব আমাৰ ইনভেষ্টমেণ্টখিনি সম্পূৰ্ণ সুৰক্ষিত হৈ থাকিব ইয়াত টেনচন ল'বলৈ আপোনাৰ একো নাই ঠিক আছে এতিয়া কথাটো এইটো আমাৰ হৈ গ'ল ডেলিভাৰীৰ ক্ষেত্ৰত মানে ইনভেষ্টমেণ্টৰ ক্ষেত্ৰত আমাৰ টকাখিনি যদি ট্ৰেডিং একাউণ্ট থাকে আমাৰ ট্ৰেডিং একাউণ্ট যদি আমি ট্ৰেডিং কৰোঁ ইন্ট্ৰাডে কৰোঁ অপশ্যন ট্ৰেডিং কৰোঁ আমি যদি ট্ৰেডিং কৰোঁ যে আমাৰ টকাখিনি আমি 5 লাখ ৰুপিজ আমাৰ ট্ৰেডিং একাউণ্টত আছে আৰু তাৰে আমি ডেইলি আমি ট্ৰেডিং কৰি আছোঁ কিনা বেচা কৰি আছোঁ শ্বেয়াৰৰ ডেইলি ৱাইজ ইন্ট্ৰাডে কৰি আছোঁ এতিয়া এই ক্ষেত্ৰত কি হ'ব যদি হঠাতে কোম্পানী গুচি গ'ল নোহোৱা হ'ল বেংকৰাপ্ট হ'ল তেতিয়াহ'লে আমাৰ টকাখিনি তেতিয়ালৈকে সুৰক্ষিত হ'ব আপ টু আমাৰ টকাখিনি ইঞ্চুৰেঞ্চ হৈ থাকিব 25 লাখলৈকে যিটোৱে আমাক সেবিয়ে গ্যাৰাণ্টিড ৰিটাৰ্ণ দিব 25 লাখ ৰুপিজলৈকে গ্যাৰাণ্টি ৰিটাৰ্ণ দিব আমাক কোনে সেবিয়ে তাৰ ওপৰতখিনি কিন্তু আপোনাৰ ৰিস্ক সেইকাৰণে ডিমেট একাউণ্ট বা ট্ৰেডিং একাউণ্ট চুজ কৰোঁতে ব্ৰকাৰেজ ফাৰ্ম চুজ কৰোঁতে আপোনালোকে সদায় বহুত ডাঙৰ কোম্পানীবিলাকক চুজ কৰক যেনেকুৱা আপোনাৰ এঞ্জেল 1 হওক Zerodha হওক আপোনাৰ Upstox হওক 5paisa হওক মতিলাল ওচৱাল হওক এইবিলাক বহুত ডাঙৰ ব্ৰকাৰেজ ফাৰ্ম হয় যিবিলাকে আজি 15 বছৰ 10 বছৰ 15 বছৰৰ পৰা তেওঁলোকে ছাৰ্ভিচ দি আহি আছে ষ্টক এক্সচেঞ্জত ষ্টক মাৰ্কেটত আৰু তাৰ পৰা তেওঁলোকে নিজৰ ডে বাই ডে তেওঁলোকৰ বিজনেছটো গ্ৰ' হৈ গৈ আছে আৰু ধুনীয়া এটা তেওঁলোকে প্লেটফৰ্ম বনাই লৈছে য'ত ছাৰ্ভিচো ধুনীয়া তেওঁলোকে দি আছে এনেকুৱা আপোনালোকে বহুত কিছুমান ব্ৰকাৰেজ ফাৰ্ম পাব যিবিলাকে একদম 6 মাহ হৈছে এবছৰ হৈছে তেওঁলোকে বহুত ভাল আপোনালোকক লোভ দেখাব যে বহুত তেওঁলোকে আপোনালোক এক্সট্ৰা এৱাৰ্ড দিব ৰিৱাৰ্ড দিব কিবা দিব এনেকুৱা লোভ দেখাব তো সেইবিলাকৰ প্ৰলোভনত আপোনালোকে নপৰিব আপোনালোকে ডাঙৰ ভাল কোম্পানীবিলাকক ব্ৰকাৰেজ ফাৰ্মবিলাক আপোনালোকে চুজ কৰক ইনভেষ্টমেণ্টৰ ক্ষেত্ৰত মই এটা লিষ্ট আপোনালোকৰ মোৰ ডিছক্ৰিপশ্যনত মই দি থ'ম আপোনালোকৰ যিটো ভাল লাগে সেই লিংকত গৈ পেলাই ক্লিক কৰি আপোনালোকে সেই ব্ৰকাৰেজ ফাৰ্মত আপোনালোকে ডিমেট একাউণ্ট এটা খুলি ল'ব পাৰে ডিমেট উইথ ট্ৰেডিং একাউণ্ট আজিকালি ডিমেট আৰু ট্ৰেডিং একাউণ্ট একেলগে হৈ যায়গৈ নো টেনশ্যন তাত আপোনালোকে খুলি লওক যিটো নিজৰ ইচ্ছা হয় Zerodha আছে Upstox আছে এঞ্জেল 1 আছে যিটো ভাল লাগে আপোনাক তাতে খুলি ল'ব পাৰে তো আজিৰ ইনফৰমেশ্যন আপোনালোকৰ কেনেকুৱা লাগিল যদি ভাল লাগিছে তেতিয়াহ'লে সকলোৰে মাজত শ্বেয়াৰ কৰক কাৰণ এই নলেজটো সকলোৰে মাজত বিতৰণ কৰাটো খুবেই দৰকাৰ কাৰণ আমাৰ ষ্টক মাৰ্কেট লৈ পেলাই আমাৰ বহুতৰ মাজত এটা ধাৰণা থাকে ন যে এইটো এটা জুৱা হয় কিবা হয় ষ্টক মাৰ্কেট ইজ নট এ জুৱা ট্ৰেডিংটো এটা আপোনাৰ জুৱাৰ কাষত পৰে কিন্তু আদাৰ ইনভেষ্টমেণ্টটো মই ইনভেষ্টমেণ্ট লৈ পেলাই মানে এই চেনেলত মই বেছি মানে লৈ আহোঁ ভিডিঅ'বিলাক কাৰণ আমি ইনভেষ্টমেণ্ট কেনেকৈ ভালকৈ কৰিলে আমি আমাৰ ৱেলথখিনি গ্ৰ' কৰিব পাৰোঁ সেই বিষয়ে মই মেইনলি এই টপিকবিলাক আলোচনা কৰোঁ এই ভিডিঅ'ত তো এই নলেজটো সকলোৰে মাজত বিতৰণ কৰি দিয়ক যাতে সকলোৱে বেছি নলেজ আহৰণ কৰিব পাৰে আৰু আপোনালোকৰ যদি ভাল লাগিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব আৰু লাইক বাটনটো ক্লিক কৰি দিয়ক আৰু নটিফিকেশ্যন বেলটো আপোনালোকে অন কৰি ৰাখক নটিফিকেশ্যন বেলটো অন কৰিলে কি হ'ব মই যেতিয়া নতুন ভিডিঅ' লৈ আহিম আপোনালোকে সকলোতকৈ আগত মোৰ ভিডিঅ'বিলাক পাব ঠিক আছে তো আজিৰ কাৰণে ইমানেই সকলোৱে ভালে থাকক বাই